পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, সময় পোৱা নাছিলোঁ ভিডিঅ' দিবৰ কাৰণে। আৰু আজি এটা জমনি কথা, আজি মই কৰোণা ভেকচিন ল'ব যাম। কেতিয়াবাই ল'ব লাগিছিল, ফাৰ্ষ্ট ড'জটো লৈ থৈছোঁ কিন্তু ছেকেণ্ড ড'জ ল'ব সময় পোৱা নাই। আজি সেইকাৰণে যাওঁ আৰু বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। আহি আছোঁ খোজকাঢ়ি আমাৰ কেম্পাছৰ ওচৰত। ভেকচিন ল'বলৈ ছেকেণ্ড ড'জ, ইমান দেৰিকে সকলোৱে ল'লে আমি একদম পুৰা লাষ্টত ল'ম। আমি সবফালে মানে কি লাষ্ট থাকে ন, ইমান দেৰিকে ল'ব গৈ আছোঁ, একো নাই, আমি এতিয়া গৈ আছোঁ, আমি তিনিজনী যাওঁ। আৰু এজনী কেমেৰাত কমফৰ্টেবল নহয় সেইকাৰণে ওলোৱা নাই, প্লাজা দেৱিচ পালে আছে এয়া। আজি পুৰা মাস্ক পিন্ধি লৈছোঁ, কাৰণ ভেকচিন ল'ব যাম ন, মাস্ক ইম্পৰ্টেণ্ট হয়, তো মাস্ক নল'লে ভেকচিন নিদিব, সেইকাৰণে আজি মাস্ক পিন্ধি লৈছোঁ। তুমি পিন্ধা মাস্কখন, মাস্ক পিন্ধিবা, একো নাই, মাস্কখন থাকিলে হ'ল। গৈ আছোঁ আমি, আমি এতিয়া মাস্ক পিন্ধি ল'লোঁ, এতিয়া আমি গৈ আছোঁ, আছোঁ গৈ পাই দেখাই আছোঁ। ছোৱালীজনে মাস্ক আনিব পাহৰি গ'ল, সেইকাৰণে তাই এখন মাস্ক লৈ ল'লে। আমি আহি পালোঁ, ভেকচিন লোৱা হৈ গ'ল, এতিয়া অকণমান বহিছোঁ, যুতিৰ অৱস্থা নাই, ভেকচিন লৈ কান্দি আছিলে, বিষাইছে বিষাইছে, ইমান জুই দিছে, ইমান বিষাইছে। মই বেছি দুখ পোৱা নাই, অকণমান দুখ পাইছোঁ, জাষ্ট বেছি দুখ পোৱা নাই, তাই অকণ অলপ অলপ দুখ পাইছে, কিন্তু জুতি কান্দি দিছে। মোৰ অৱস্থা বেয়া একেবাৰে, ল'লোঁ ছেকেণ্ড ড'জ বহুত দিন পিছত, ফাইনেলি কমপ্লিটেড ভেকচিনেটেড হৈ গ'ল আৰু, আমাৰ একো নাই প্ৰব্লেম। আৰু আপোনালোকেও যদি লোৱা নাই লৈ ল'ব ভেকচিনটো। এতিয়া আমি যাওঁ আৰু, লোৱা ভেকচিন লোৱা হৈ গ'ল, পাইছা নে তুমি আজি? বহুত দুখ পাইছোঁ, মোৰ অৱস্থা আজি বেয়া সঁচাকৈ, মহে ল'লোঁ। এতিয়া ঘৰ আহি আছোঁ কেম্পাছ ভিতৰত, ফাৰ্ষ্ট ড'জটো লওঁতে মানে একোৱেই হোৱা নাছিল, গমেই নাপালোঁ, জ্বৰো নহ'ল। এতিয়া ছেকেণ্ড ড'জ লৈছোঁ, কিবা হয় নাজানো, হাতখন অলপ অলপ বিষাই আছে। এতিয়া ঘৰ যাওঁ আৰু, ঘৰ গৈ লগ পাই আছোঁ আপোনালোকক। এতিয়া ঘৰ আহি পালোঁ আৰু ঘৰত আহি এয়া চাওকচোন বাবুৰ উৎপাত, কি কৰি আছে সি ওপৰত উঠি কেনে। আজিৰ ভিডিঅ'টো ইমানে, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি নতুনকৈ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। আৰু নেক্সট ভিডিঅ'ত লগ পাম, আজিলৈ বাই।